फ्रेंड्स नमस्कार सकलोके पुनरबार आपोनालोक सकलोके मोर चेनेललै स्वागतम जनालो आशा करू सकलो बहुत बेसी भाले आसे आरो खुस्थ आसे आरो मय आजि रातिपा रातिपा घरलके आहिसु माहतर माने कि आरो मुरे घर बारु घरलके आहिसु आरो घरर पे माने आजि भिडियोटो शूट करिम माने आमार आजि एखन बिया आसे बिया माने जुरन बारु बिया 3 तारिखे आसे तो माय जुरनत जाबो जुरनत गले माक भाबिलु माक अकमान उलाइ दिउ आरो সেইকাৰণে মা ওলোৱাৰ মানে কেনেকুৱা দেখি চাব কাৰণে আহিছোঁ দেই মই চন মায়ে এতিয়া ওলাই আছে মই আপোনাক মাহঁতকো দেখ মাক দেখাম বাৰু আৰু জোৰণৰ যিমানখিনি পাৰোঁ মই দেখাবৰ কাৰণে চেষ্টা কৰিম আপোনালোকক আৰু লগতে বিয়া আহি আছে লগতে পূজা আহি আছে দুৰ্গা পূজা দিৱালী লক্ষ্মী পূজা সব আহি আছে যাতে ভাবিছোঁ অকণমান স্কিন কেয়াৰো কৰিম তো স্কিন কেয়াৰৰ টিপছবিলাক মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম অলপ পিছত কিন্তু মাক আগে আগে পঠাই লওঁ মই জোৰণত তাৰপিছতহে মই কৰিম ভিডিওটো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব আৰু যি সকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব লগতে কাষতে থকা ঘণ্টিটো ক্লিক কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিওটো পোনপ্ৰথমে আপোনালোকে পায় বাকি ভিডিওটো চাই থাকক दरार मा मानने मोर डांगर मा है एतिया हते माने सेवा करी आसे दरा जुरन जाबो उलाइसे जुरन जुवार आगते माने जिखिनि मानुहे माने जुरन जाबो मा हल पुरी हल बा हते माने सेवा करी आसे आरो सेवा करी फेले एते जुरन जाबो कारणे उलाइसे आरो कृष्ण हरि नमो नमो नारायण प्रसन्न हरि हरि माया को निर्जन अपना महिमा प्रभु बेकत करा जम करा परितान हे प्रभु আজি শুভ দিনৰ বিবাহ উপলক্ষে যাত্ৰামুখে আজি আঙুঠি চাৰি সকলক জোৰণৰ গাড়ীখন গ'ল বাহত মাহত গ'ল আৰু গোটেইখিনি আৰু মই নগলো বাৰু জোৰণত মই যাব নোৱাৰিলো বিশেষ কাৰণে স্কিন কেয়াৰ টিপছটো কৰোঁ এতিয়া ভাবিলো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কিয়নো পূজা আহি আছে ফেষ্টিভ ছিজনবিলাক আহি আছে আপোনালোকৰো কামত আহিব মোৰো আহক লগতে আপোনালোকৰো কামত আহক সেইবাবে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰি আছো ভিডিঅ'টো চাই থাকক আপোনালোকে ভিডিঅ'টো মই মুখখন ধুই আহিছোঁ মুখখনত পানী নাই মই জাষ্ট এনে মানে পানীৰে আখালি দিছোঁ মুখখন বাকী একো কৰা নাই ফেচ ৱাশ বা একো লগোৱা নাই মই মুখত ৰাতিপুৱাই লগোৱা ফেচ ৱাশ বৰ্তমান অকল পানীৰে আখালি দিছোঁ মুখখন আৰু পানীৰে আখালি পাউডাৰ গাখীৰ সকলোৰে ঘৰত থাকে মই অকণমান পাউডাৰ গাখীৰ লৈছোঁ দেখাই দিছোঁ আপোনালোকক বেছি নহয় এইখিনিতে আপোনালোকৰ বিলাহী এফাল লৈছোঁ মই লৈ ফেলে এইখিনি ইয়াতে এনেকৈ লগাই ল'ব পাউডাৰ গাখীৰখিনিত লগাই ফেলে ধুনীয়াকৈ মুখখন ক্লিনজিং কৰিব এনেকৈ মুখৰ লগতে হেৰিওটো কৰিব গালৰ লগতে গলতো লগাব হাততো লগাব এনেকে পাঁচ মিনিটমান কৰিব আৰু আমি বেছি এই গালৰ এই এই ঠাইখিনিতে কৰি থাকো এইখিনি জাগাত কিন্তু এইখিনিৰ লগতে নাকৰ এইবিলাকো কৰিব এই জাগাখিনি কৰিব কপালত কৰিব এনেকে পাঁচ মিনিট মাছাজ কৰিব আৰু এনেকৈ পাঁচ মিনিট কৰাৰ পিছত মুখখন পাঁচ মিনিটমান এনেকৈ থাকিব মানে মুখখন অলপমান ড্ৰাই হ'ব দিব তাৰপিছত মুখখন ধুই দিব হৈ গ'ল মোৰ পাঁচ মিনিট মই এতিয়া মুখখন অকণমান এনেকৈ থাকিব দিম মানে ড্ৰাই হৈ যোৱাৰ পিছত মই মুখখন ধুই দিম মুচি ল'ব আপোনালোকে এনেকৈ মুখখন মই মুখত ৰাতিপুৱাৰ পৰা আজি একো ইউজ কৰাই নাছিলোঁ
এনেও নকৰোঁ বাৰু সাধাৰণতে ক'ৰবাত ওলাই গ'লেহে লগাওঁ, এনে লগোৱা নাযায় বাৰু ঘৰত থাকিলে। এতিয়া লাষ্ট ষ্টেপ ইউজ কৰিম যিটো বিৰাট ভাল, বিশেষকৈ ড্ৰাই স্কিনৰ বাবে বহুতে বেছি ভাল হয়। তাৰ বাবে মই লৈছোঁ, দেখাই দিছোঁ দেই যিমানখিনি পাৰোঁ, এক চুটকি হালধি, মানে এক চুটকিতকৈ অকণমান বেছি হ'ব, দুই চুটকি হালধি আৰু ওৱান স্পুন দৈ। এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰিম, মিক্স কৰি মুখত লগাম। মই হাতেদি কৰিছোঁ, যেনেকৈ সুবিধা হয় সেনেকৈ কৰিব, কিছুমানে চামুচেদি কৰে, মই হাতেদি কৰিছোঁ, হাতেদিয়ে লগাম। ঠাণ্ডা ল'ব, ফ্ৰিজত থকা ল'ব দৈটো, যাতে ফ্ৰিজত থাকে তেতিয়া মানে এনেকৈ বৈ নাহে আৰু, গৰম দিনত একেবাৰে ঠাণ্ডা ঠাণ্ডা লাগি গৈছে, মুখখন ভাল লাগি গৈছে। এতিয়া এনেকৈ 15-20 মিনিট ৰাখিব দিম, 80% যেতিয়া মানে হ'ব তেতিয়া মই ধুই দিম। এতিয়া একো কথা নকওঁ, এনেকৈ বহি থাকোঁ অলপ সময়। এয়া মুখখন ধুই আহিলোঁ, দেখিছেনে কি ধুনীয়া ক্লিন হৈ গৈছে মুখখন। এনেকৈ আপোনালোকে ট্ৰাই কৰি চাব, এনেকুৱা ঘৰুৱা টিপছবিলাক বিৰাট কামত আহে আমাৰ, আপোনালোকে ইউজ কৰিব। আৰু এতিয়া পূজা ছিজন, যাতে একেবাৰে মিছ নকৰিব, ইউজ কৰিব। চাকচোন মুখখন, ধুনীয়া এটা গ্ল' আহি যায় মুখত। এনেকৈ ঘৰতে পোৱা বস্তুৰে এনেকৈ মুখৰ যত্ন ল'ব, মুখখনো ভাল হৈ থাকিব, লগতে নিজৰ মনটো ভাল লাগি থাকে যেতিয়া মুখখন দেখাত ভাল লাগি থাকে। লগতে ভিডিঅ'টো আজি এইখিনিতে সামৰিম, আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে তেনেহ'লে এটা এটা লাইক কৰি দিব, লগতে তলত কমেণ্ট কৰি জনাব কেনেকুৱা পালে ভিডিঅ'টো। আৰু ভিডিঅ'টো নিজৰ ফ্ৰেণ্ডছ বা ৰিলেটিভছবিলাকৰ লগত শ্বেয়াৰ কৰিব পাৰে, আপোনালোকে কৰি দিব শ্বেয়াৰ, যাতে আপোনালোকৰ লগতে সিহঁতৰো কামত আহে ভিডিঅ'টো। তেনেহ'লে আজিলৈকে বাই বাই, আৰু আন এটি ভিডিঅ'ত অতি সোনকালে লগ পাই আছোঁ।